মহানগরী উপকণ্ঠ ক্ষেত্রীত রাস্তাত এটা ভয়ঙ্কর ঘটনা হত্যা হয়েছে রাস্তার মাজতে এটা প্রকান্ত গাঁতৰ সৃষ্টি হয়েছে সেই দৃশ্য আমি দৰ্শকক দেখুৱাইছো ইয়া 37 নম্বৰ ৰাষ্ট্ৰীয় পথত থকা এটা কালভাৰ্টৰ ওচৰ সৃষ্টি হোৱা প্রকান্ত গাঁতে ভাবুকি কঢ়িয়াই আনিছে যানবাহন সমূহলৈ ডাল পাটেৰে টোলগেট কৰ্তৃপক্ষই সংকেত দিয়াৰ চেষ্টা চলোৱাৰ বাহিৰে কোনো ব্যৱস্থা গ্ৰহণ নকৰাত ক্ষোভ উজাৰিছে পাইছে নেখা এই গাঁতত সোমাল এখন পিকআপ ভান আৰু এই ঘটনাত আহত হবলগীয়া হৈছে এজন যুৱক আমি দৃশ্যসমূহ দৰ্শকক দেখুৱাইছো আৰু স্থানীয় সংবাদদাতাৰ পংকজ ডেকাৰ এক প্ৰতিবেদন আছে ঘটনাস্থলীৰ আমি এই মুহূৰ্তত প্ৰতিবেদনটো আগবঢ়াইছো মৰণফাণ্ডত পৰিণত হৈছে 37 নং ৰাষ্ট্ৰীয় ঘাইপথ আপুনি খানাপাৰাৰ পৰা যদি উজনি লৈ যায় হয়তো উজনিৰ পৰা যদি নামনি লৈ যায় এই ৰাষ্ট্ৰীয় ঘাইপথৰে যদি আপুনি পাৰ হৈ যায় তেতিয়া হলে সাৱধানে যাওক কিয়নো এই পথত এতিয়া সৃষ্টি হৈছে প্ৰকাণ্ড গাঁতৰ মই মোৰ সতীৰ্থক অনুৰোধ জনাব বিচাৰিছো এয়া সোণাপুৰৰ 37 নং ৰাষ্ট্ৰীয় ঘাইপথ সোণাপুৰৰ বামফৰ 37 নং ৰাষ্ট্ৰীয় ঘাইপথত এক দৃশ্য আৰু এই পথটোত এতিয়া দেখা গৈছে এনে ধৰণে প্ৰকাণ্ড গাঁত আৰু যিকোনো মুহূৰ্ততে সংঘটিত হ'ব পাৰে ভয়ানক দুৰ্ঘটনা আৰু ইতিমধ্যে এই প্রকাণ্ড গাঁতটোত পৰি কেইবাখনো বাহন দুৰ্ঘটনাত পতিত হৈছে আৰু আহত হ'বলগীয়া হৈছে বহুজন আৰু এই পথটোৱে কেৱল নহয় যে এই 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰে যদি আপুনি খসাকে উজনিৰ পৰা নামনি আৰু নামনিৰ পৰা যদি উজনিলৈ যায় তেতিয়া হলে খসাকে সাৱধানে যাওক নহলে ভয়াবহ বিপদৰ সন্মুখীন হ'ব পাৰে এই মুহূৰ্তত মোৰ হৈতে উপস্থিত আছে কেইজনমান স্থানীয় লোক কি ক'ব দাদা এই প্রকাণ্ড গাঁত সৃষ্টি হৈছে কেনে ধৰণৰ ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণে কিবা মেৰামতি ব্যৱস্থা কৰিছে নেকি इतो আজি মোটামুটি ধৰক 10-12 দিন মানে হল এনেকৈ হৈ থকা গাড়ীবিলাক আহি থাকে ৰাস্তা দিয়াত পৰি পেলাই মানে এনেকুৱা সাউন্ড হৈ থাকে আমি ইয়াতে থাকো ওচৰতে ৰাতি মানে খুবই দিগদাৰ হৈ গৈছে এইটা দিন ৰাতি ইয়াত গাড়ী ধাম সাউন্ড ওলাই মানে যোৱা নিখা হৈছে থানৰ গাড়ী এখন আহিছিল ইয়াত গাঁতত সোমাই গ'ল চকাটো তাৰছতে ধানবিলাক আকৌ ইয়াত নমাই দিলা আমি ধৰি পেলাই উঠাই দিলো তারপরে যোৱা ৰাতি এখন গাড়ী উঠি গৈছে এইফালে লিকটো ইয়াত লিক হৈ আছে ৰাষ্ট্ৰীয় ঘাইপথৰ কোনবা লোক আহিছে নেকি নাই আমি ইয়াতে ওচৰতে থাকো কিন্তু এতিয়ালে দেখা নাই ইয়ালে হয় নিশ্চয়কৈ ক'ব লাগিব